গছৰ কল দেউবাৰেও হাঁহি নাই মানে কাইলৈ অভাৰটাইম কৰিব লাগিব আঠটা বজালৈকে ঠিক আছে ছাৰ ঠিক আছে অ'কে বোৱাৰী কাইলৈ ঘৰত আলহী আহিব দেই তুমি ছুটি ল'ব লাগিব অফিচৰ পৰা বুজিলানে মা এতিয়া বছৰ কল আহিছিলে বছে কৈছে কাইলৈ মই অভাৰটাইম কৰিব লাগিব বছে ক'লে হ'লনে ঘৰৰ বোৱাৰীজনী আলহী আহিলে নাথাকিলে কেনেকুৱা লাগিব তুমি ভাবি চাবা কথাটো বুজিলানে বোৱাৰী ঠিক আছে মা মই চেষ্টা কৰিম এই দুজনৰ পৰা নহয় মোৰ মানে শান্তি নাইকিয়া হ'ল আৰু ঘৰত হাঁহো মা আৰু অফিচত মোৰ বছ ভাবিছো এবাৰ দুইজনীকে সলাই দিওঁ মই দুইজনে কেনেকৈ সলাম আকৌ বছতো সলাব পাৰিম চাকৰি বেলেগ বিচাৰি লওঁ কিন্তু শাহুমা শাহুমাক কেনেকৈ সলাম হে ভগৱান কিবা এটা উপায় কৰি দিয়ক আৰু